ইয়াত প্ৰেম কৰিবলৈ অহা নাই, ৰাজনীতি কৰিবলৈ আহিছোঁ। জিৰো কেম্পাছত ইলেকশ্যনৰ বাহিৰেও আৰু কিবা কিবি থাকে। তুমি খেলিব নোৱাৰিলা বুলি কি এটা মোৰো বাট মাৰিবা নেকি? তুমি ইলেকশ্যন খেলিলে মই তোমাক হৰুৱাম, কি কৰিবা? আমাৰ দৰে ইমোশ্যনেল মানুহেও পলিটিক্স কৰিব নালাগে। চব খতম। এইটো জাষ্ট ইউনিভাৰ্চিটি ইলেকশ্যন হয়। মোৰ কাৰণে জাষ্ট ইলেকশ্যন নাছিল। আজিয়ে হোষ্টেল খালী কৰিব দিছে।